সকলোকে নমস্কাৰ জনাই নতুন এটা ৰেচিপিৰ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ খাবলৈ বহুত সোৱাদ লগা কণীৰ তৰকাৰী এখন এনেকৈ ৰান্ধিলে মাছ মাংসৰ কথা মনলৈ নাহে এতিয়া আহক ৰেচিপিটোৰ মাজলৈ যাওঁ কণীৰ তৰকাৰীখন ৰান্ধিবৰ বাবে চাৰিটা বইল কণী লৈছোঁ কণীকেইটা অলপ অলপ কাটি লৈছোঁ যাতে ৰান্ধোতে ভিতৰলৈ মছলা নিমখ ধুনীয়াকৈ সোমায় কণীকেইটা কাটি লৈ এতিয়া প্ৰথমতে ফ্ৰাই কৰি ল'ম কণীকেইটা ফ্ৰাই কৰিবৰ কাৰণে কেৰাহীত মিঠাতেল গৰম কৰি অকণমান নিমখ দি লৈছোঁ আৰু অকণমান হালধিও দি লৈছোঁ এতিয়া কণীকেইটা দি ফ্ৰাই কৰি লৈছোঁ কণীকেইটা ৰঙচুৱাকৈ ফ্ৰাই কৰি এখন প্লেটত কাঢ়ি লৈছোঁ এতিয়া কণী ফ্ৰাই কৰা তেলখিনিতে দুইডোখৰ বাটাৰ দিছোঁ বাটাৰখিনি গলিবলৈ আৰম্ভ কৰাৰ লগে লগেই গোটা মছলা লং ইলাচি ডালচেনি আৰু কেইটামান জালুক দিছোঁ লগতে তেজপাত এখিলাও দিছোঁ গেছৰ ফ্লেমটো মিডিয়ামটো ল' কৰি লৈছোঁ তেজপাত আৰু গোটা মছলাখিনি দুই ছেকেণ্ডমান ভাজি লোৱাৰ পিছতে দুটা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি ৰাখিছিলোঁ এতিয়া পিঁয়াজখিনি দি ভাজি লৈছোঁ পিঁয়াজখিনি দুই মিনিটমান ভাজি লোৱাৰ পিছত এতিয়া এক চামুচ আদা নহৰু পেষ্ট দিছোঁ আদা নহৰুখিনিও দুই মিনিটমান ভাজি লৈছোঁ কেঁচা গোন্ধটো নাইকিয়া নোহোৱালৈকে আদা নহৰুখিনি ভালকৈ ভাজি লৈয়ে দুটা বিলাহী সৰু সৰুকৈ কাটি ৰাখিছিলোঁ এতিয়া বিলাহীখিনি দি ভাজি লৈছোঁ এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ এতিয়া দিছোঁ জোখমতে হালধি চাহ চামুচেৰে চাৰিভাগৰ এক চামুচ ৰেড চিলি পাউদাৰ আধা চামুচ কাশ্মীৰ ৰেড চিলি পাউদাৰ আধা চামুচ জিৰা পাউদাৰ আধা চামুচ ধনিয়া পাউদাৰ আৰু সোৱাদ অনুসৰি নিমখ মছলাখিনি দিয়াৰ পিছত ভালকৈ লৰাই বিলাহী সিজি কোমল হোৱালৈকে ভাজি লৈছোঁ গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ অলপ সময় ভাজি লোৱাৰ পিছত এয়া দেখিছেনে বিলাহীখিনি সিজি গলি গৈছে এতিয়া এগিলাচ গৰম পানী দিছোঁ গৰম পানী দি অকণমান লৰাই লৈ এতিয়া ঢাকন মাৰি ল' ফ্লেমত পাঁচ মিনিট উতলিবলৈ দিছোঁ পাঁচ মিনিটৰ পিছত চাই এবাৰ লৰাই দিছোঁ আৰু এতিয়া কণীকেইটা দি দিছোঁ কণীকেইটা দিয়াৰ পিছত এতিয়া আকৌ ঢাকন মাৰি ল' ফ্লেমত পাঁচ ছয় মিনিটমান উতলিবলৈ দিছোঁ প্ৰায় পাঁচ ছয় মিনিটমানৰ পিছত এতিয়া চাইছোঁ আৰু কণীৰ তৰকাৰীখন এতিয়া হৈ গ'ল গ্ৰেভিখিনি ইমানটো জোখতে ৰাখিম আৰু শুকাবলৈ নিদিওঁ এতিয়া গেছটো অফ কৰাৰ আগতে একেবাৰে শেষত কচুৰি মেথি অলপ হাতেৰে মোহাৰি দি দিছোঁ এনেকৈ ৰন্ধা কণীৰ তৰকাৰীখন খাবলৈ বৰ সোৱাদ হয় কচুৰি মেথি দিয়াৰ পিছত ভালকৈ লৰাই লৈ এতিয়া গেছটো অফ কৰি দিছোঁ আৰু কণীৰ তৰকাৰীখন চাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গ'ল আজিৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম এতিয়া আজিলৈ আহোঁ ধন্যবাদ